নমস্কাৰ সকলোকে নৱবৰ্ষৰ ওলগ জনালোঁ। কোৱা হয় মানুহৰ যিকোনো বস্তুৰ ওপৰত গুৰুত্ব তেতিয়া বৃদ্ধি পায় যেতিয়া বস্তুটো হাতৰ পৰা হেৰাই যায়। মানুহৰ প্ৰতি তেতিয়া গুৰুত্ব পায় যেতিয়া মানুহজন এই পৃথিৱীৰ পৰা বিদায় মাগে। বন্ধুসকল, কাৰ কেতিয়া সময় আহে আমি গমকে নাপাওঁ, তথাপিও অপেক্ষা কৰি থাকোঁ। কেতিয়াবা কাৰোবাক লগ পাওঁ আৰু গমকে নাপাওঁ যে সেয়া হয়তো শেষবাৰৰ বাবে লগ পোৱা সময় আছিল। আমি যেতিয়া কাৰোবাৰ সৈতে ফোনত কথা পাতোঁ আৰু গমকে নাপাওঁ যে সেয়া হয়তো শেষবাৰৰ বাবে কৰা বাৰ্তালাপ। গতিকে জীৱনত যি কাম কৰিবলৈ আছে আজিয়েই কৰা, অপেক্ষা নকৰিবা। উজ্ৰজ নিচে বহুত সুন্দৰ ব্যাখ্যা আগবঢ়াইছে। যেতিয়া মোৰ মৃত্যু হ'ব তুমি মোক আৰু মোৰ আত্মীয় কুটুমক লগ কৰিবলৈ আহিবা, মই এই কথা গমকে নাপাম। গতিকে আজি আহাচোন, যেতিয়া মোৰ মৃত্যু হ'ব মোৰ সকলো দুখ মাৰ্জনা কৰি দিবা আৰু মই গমকে নাপাম, আজিয়ে কৰি দিয়া না। যেতিয়া মোৰ মৃত্যু হ'ব মোৰ গুণ গৰিমাৰে উপচাই পেলাবা আৰু মই গমকে নাপাম, আজিয়ে মোৰ আগত কোৱা না। যেতিয়া মোৰ মৃত্যু হ'ব তেতিয়া তোমাৰ অনুভৱ হ'ব যে আৰু অলপ সময় থকা হ'লে কিমান সুন্দৰ হ'লহেঁতেন, গতিকে আজিয়ে আহা না। বন্ধুসকল, অপেক্ষা নকৰিবা, অপেক্ষা কৰিলে কেতিয়াবা কেতিয়াবা বহুত দেৰি হৈ যায়। গতিকে যি কৰিব লগা আছে আজিয়ে কৰা। ইজনে সিজনক হৃদয় খুলি কথা কোৱা, লগ ধৰা, মনৰ কথা কোৱা, কিয়নো আমাৰ সময় কেতিয়া আহে কেতিয়া লিখা আছে গম কোনেও নাপাওঁ। বহুত অপেক্ষা কৰিলোঁ, গতিকে অনাগত নতুন বছৰৰ পৰা কাৰ্যক্ষেত্ৰত আগবাঢ়ি যাওঁ। আমাৰ ইমন ক্ৰিয়েশ্যনৰ তৰফৰ পৰা সকলোকে জনালোঁ নতুন বছৰৰ বহুত শুভেচ্ছা, হৃদয় ভৰা মৰম তথা শুভকামনা। নতুন বছৰটি হয় যেন হাস্যমধুৰ, প্ৰতিটো পল অনুপল সুন্দৰতাৰে ভৰি পৰক।